Hello everyone, welcome to my YouTube channel. Hello, Kiki Lon Take Habi. Here, Dukan Pai Golu. As a good Dindu Hui Hui, boss. If you have one more goal, like you said, boss to get an in It will actually add the video to Arubaki Ruta was to. Hello everyone, welcome to my YouTube channel. আজি বস্তু কেটামান লবলৈ ওলাই আহিলোঁ আৰু কি কি লওঁ তাকে ভাবি আছোঁ ভাবি মেলি বস্তু কেটামান লৈ যাব লাগিব আৰু ৰুমলৈ কি কি লওঁ তাকে চাই থাকিব আৰু গাড়ী এখন বনবস্ত কৰিছোঁ গাড়ীখন অহা নাই লাগে গাড়ীখন আহিলক গাড়ীখনতে উঠাই মেলি লৈ যাম আপোনালোকে চাই থাকিব ভিডিওটো হেকলৈকে কি কি লওঁ আৰু যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰি দিব দোকান পাই গলোহি আৰু তাত সোফা লব আহিলোঁ সোফা এজকে পছন্দ হল আৰু এজকে লৈ লও তাকে কিনো হয় আৰু কেনেকুৱা লাগে তোমৰ তুমি চাওঁগে আৰু তো সোফা উঠাই দিলো বাকি বস্তুবিলাক লৈ আছো আৰু অলপ আনিলোঁ ৰুমৰ কাৰণে আপোনালোকক দেখাম কেনেকুৱা লাগিছে জনাব আৰু দুটামান বস্তু পোৱাহি নাই সেইকেইটা গাড়ী আহি আছে মই আকৌ ওলাই যাব লাগিব তেখেতলোকক দেখাবৰ কাৰণে ৰাস্তাটো ক'ত হয় কেনেকৈ হয় আৰু কি কি ল'লোঁ যিকেইটা আহিছে সেইকেইটা দেখাই দিছোঁ আপোনালোকক কেইটাই হয় সেইকেইটা আনি ল'লোঁ আজি আৰু দুটামান বস্তু আছে আনিব লাগিব তাৰপিছত এখন আনিলোঁ মানে অফিচ ৰুমৰ কাৰণে চেয়াৰ এখন আনি ল'লোঁ আৰু তেনেকৈ কামবিলাক কৰিবৰ কাৰণে আৰু বহি মেলি আৰু বাকী দুটা বস্তু এই দুটা হয় এইটো ৱাৰ্ডৰোব আনিলোঁ ৱাৰ্ডৰোব অলপ ব্লেক কালাৰ আনিলোঁ মানে ৱালখন হোৱাইট আছিলে ন সেইকাৰণে ব্লেক আনিলোঁ কেনেকুৱা লাগিছে এইটো জনাব আৰু নেক্সট আপোনাৰ এখন টেবুল আনিলোঁ মানে অফিচৰ কাৰণে মানে অফিচ ৰুম আৰু মানে অফিচৰ কামখিনি কৰিবৰ কাৰণে এখন টেবুল লৈ আহিলোঁ টেবুলখনৰ লগতে আৰু চেয়াৰখন আছিলে চেয়াৰখন মানে আপোনাক দেখাইছোঁৱে এখন চেয়াৰ হয় এইকেইটাই বস্তু হয় এইকেইটা বস্তু আজি আনিব গৈছিলোঁ আৰু এতিয়াহে অকণমান আৰু ঘৰ ঘৰ লাগিছে আৰু বাকী এই অফিচটোৰ যিখন ৱাল হয় মানে এইখিনি ৱালখনত অকণমান ডেকৰেশ্যন কৰি দিব লাগিব অলপ বস্তু লগাই দিব লাগিব ফটো হওক বা প্ৰিণ্ট হওক আৰু এইপিনে চাৰ্টিফিকেট কিছুমান লগাই দিব লাগিব এইটোৱে পুৰা অফিচ ৰুম আৰু ইয়াতে গোটেইখিনি কাম হৈ থাকিব বাকী অফিচ আছে অফিচত গৈ কাম কৰিব লাগিব কিন্তু ঘৰৰ পৰা যিখিনি কাম হয় সেইখিনি ইয়াৰ পৰা কৰিম আৰু এইটোৱে আছিলে আজিৰ ভিডিঅ'টো ঘৰৰ কাৰণে সৰু সুৰা বস্তু দুটামান আনি লৈছোঁ আৰু মানে এতিয়াহে অলপ মানে ঘৰ ঘৰ লাগিছে আৰু বাকী বহুতখিনি কাম আছে বহুতখিনি কাম কৰিব লগা আছে এইখিনি কৰি লওঁ আৰু মানে গছপুলিও আনিব আছে মানে বেলকনিৰ কাৰণে বহুতকেইটা গছপুলি আনিব আছে সেইকেইটাও আনিব লাগিব আৰু বাকী এইখিনি ৱালৰ কামখিনি আছে মানে সেইখিনি কৰিব লাগিব আৰু বাকী বহুতখিনি কাম আছে এতিয়া জাষ্ট মানে সোমাই লৈছোঁ আৰু লাহে লাহে ইটো ইটো কৰি থাকিম আৰু আৰু ভিডিঅ'বিলাক আপোনালোকে চাই থাকিব ভিডিঅ'বিলাক পাই থাকিব আৰু এটা ভিডিঅ' বনাম আমাৰ যিটো এপাৰ্টমেণ্ট হয় সেই এপাৰ্টমেণ্টটোৰ মানে যিখিনি এৰিয়া হয় ক'ত কি আছে আপোনালোকে চাব পাৰিব ৰুফটপ গাৰ্ডেন আছে লগতে চুইমিং পুল আছে জিম আছে মানে প্লে'গ্ৰাউণ্ড আছে গোটেইখিনি বস্তু মই দেখাম গোটেইখিনি কভাৰ কৰিবলৈ ট্ৰাই কৰিম আহি থকা ভিডিঅ'বিলাক আপোনালোকে চাই থাকিব আৰু ভিডিঅ'বিলাক আশা কৰোঁ ভাল ভাল লাগিব বা ভাল পাব আপোনালোকে আৰু যদি এই ভিডিঅ'বিলাক ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব যেতিয়া আপোনালোকে এটা লাইক কৰে তেতিয়া মই বহুত উৎসাহ পাওঁ মানে নেক্সট ভিডিঅ'টো কৰি যাবৰ কাৰণে সেইকাৰণে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি পাৰে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো থেংক ইউ এভৰিওৱান বাই বাই